বৃষ্টি, তুমি ৰৈ আছা যে ইয়াত? যোৱা আকৌ সোনকালে, পাপা ৰৈ আছে নহয় বাহিৰত। ওলাই হ'ল নাই বাৰু? আৰু শুনা, তোমাৰ স্কুলৰ পৰা আনিবলৈ আজি পেহী যাব, মই নাযাওঁ। মোৰ ঘৰত কাম কিছুমান কৰিবলৈ আছে, কৰি ল'ম। তুমি তাতে ৰৈ থাকিবা, পেহী গৈ লৈ আনিবগৈ তোমাক। মই একেবাৰে পাহৰি গৈছিলো বৃষ্টি, ৰবা মই এতিয়া টিফিনটো লৈ আনোগৈ। আৰু শুনা, যেতিয়া পেহীয়ে তুমি আনিবলৈ যাব, অহাৰ টাইমত কিন্তু পেহীক আমনি নিদিবা দেই। পলাশ, মই তোমাৰ একো কথাই নুশুনো, আজি তুমি অফিচলৈ যাবই লাগিব, কালিও নগ'লা। সদায় সদায় যদি এনেকৈ ঘৰত থাকা তেন্তে কামবোৰ কোনে কৰিব? যোৱা যোৱা, মোৰ কেয়াৰ কৰিবলৈ আছে নহয়, তোমাৰ ভণ্টি আছে, বা আছে, তুমি নাথাকিলেও হ'ব। যোৱা, সোনকালে ৰেডি হৈ অফিচলৈ যোৱা। আচ্ছা, আৰু কিমান কালি পাৰিব? হ'ব দিয়া, মই আজি অফিচলৈ যাম, অলপ পিছত ৰেডি হৈ ওলাই যাম। তুমি লোৱা, কিবা এটা খাই লোৱা, একো নোখোৱাকৈ থাকিলে নহ'ব নহয়। লোৱা, ভোক নালাগিলেও খাই লোৱা কিবা এটা। বৃষ্টি, তোমাৰ স্কুল পাই গ'লোহি, যোৱা এতিয়া ক্লাছলৈ যোৱা। তুমি কৈছিলাহে দেৰি হ'ব বুলি, দেখিলা মই তোমাক টাইমত পোৱাইছোহি। আৰু শুনা, ক্লাছত বদমাচি নকৰিবা, টিচাৰে যি কয় সেইটো শুনিবা। মই গৈ থাকোঁ। হয় নেকি বৃষ্টি? বা তুমি একেবাৰে তোমাৰ মাৰ নিচিনা দেই, মোৰ ইমান কেয়াৰ কৰা। হ'ব দিয়া বৃষ্টি, মই গাড়ী লাহে লাহে চলাম, স্পীডত নচলাম। এতিয়া তেন্তে মই গৈ থাকোঁ, নহ'লে দেৰি হ'ব। আৰু শুনা, আজি যদি তোমাৰ সোনকালে ছুটি হয় তেন্তে ইয়াতে ৰৈ থাকিবা, ক'তো নাযাবা। অ'কে, তোমাৰ পেহী আহিব আজি লৈ যাবলৈ, তোমাক যাওঁ মই। লালা, আজি কিন্তু আমাৰ হাতত ভাল সুবিধা এটা আছে, সেয়া আদিত্য কাকুতুৰ ছোৱালী। তাইক যদি আমি কেনেবাকে কিডনেপ কৰিব পাৰোঁ, তেতিয়া আমাৰ হাতত টকাই টকা হৈ যাব। আৰে সীতাৰাম, তই যিটো কথা ভাবিছ, ময়ো কিন্তু সেইটোকে ভাবিছোঁ। তাইক আজি যেনেকৈ হ'লেও উঠাই ল'ম। চামচোন, আদিত্য কাকুতিয়ে কেনেকৈ ছোৱালীজনীক আমাৰ ওচৰৰ পৰা লৈ যায়। তাৰ যিমান টকা আছে চব আমি আমাৰ হাতত কৰিম। ছোৱালীজনী স্কুল ছুটি হৈ গ'ল, বল বল আদিত্য কাকুতি নহাৰা গতি তাইক আমি উঠাই লওঁ, নহ'লে আমাৰ সপোন সপোন হৈয়ে থাকিব। সোনকালে বল, কিবা এটা বুদ্ধি কৰি তাইক আমাৰ ওচৰলৈ লৈ আনো। মাইনা, কাৰ কাৰণে ৰৈ আছা? পাপা অহা নাই তোমাক নিবলৈ? ব'লা ব'লা, তোমাৰ ঘৰত আমিয়ে থৈ আহিম। তুমি ইয়াত অথনিৰ পৰা অকলে অকলে ৰৈ আছা, আমি তোমাক দেখিছোঁ নহয়। ব'লা, তোমাৰ ঘৰটো কোনখিনি আমাক দেখাই দিবা, আমি তোমাক থৈ আহিম তোমাৰ পাপাৰ ওচৰত। তুমি এতিয়ালৈকে যোৱাই নাই যে বৃষ্টিক আনিবলৈ? 12 বজা পাৰ হ'ল, যোৱা ক'লো এনেকৈ তাৰচাগে ৰৈ আছে। ইছ ৰাম, তুমি মোবাইল চাই চাই বহি আছা, ইয়াত টাইমটোতো কমচে কম চাব লাগে। অ, 12 বজা পাৰ হ'ল নেকি? এই ৰাম, মই ভিডিঅ' চাই থাকোঁতে টাইমটো চাবলৈ পাহৰিলে, প্লিজ বেয়া নাপাব মেঘা, মই এতিয়া যাওঁ ৰ'বা। ইছ ৰাম, তাই বেছি চাগে ৰৈ আছে মোৰ কাৰণে, আজি কিন্তু বিৰাট গালি খাম তাইৰ পৰা। ঠিক আছে মেঘা, মই যাওঁ। মাইনা, তুমি আমাক চিনি নোপোৱা? আমিতো তোমাক চিনি পাওঁ, তুমি আদিত্য কাকুতিৰ ছোৱালী নহয় জানো? তোমাৰ পাপা আমাৰ বন্ধু হয়, বন্ধু। ব'লা মাইনা, ইয়াত এনেকৈ অকলে অকলে ৰৈ থাকিব নালাগে, তোমাক আমি এই ঘৰত থৈ আহিম। ব'লা ব'লা, সোনকালে ব'লা। তোমালোকে পাপা চিনি পোৱা? মই আকৌ তোমালোকক চিনি নাপাওঁ যে, সেইকাৰণে নাযাওঁ।
ক'লো বৰা তেন্তে তোমালোকে মোক ঘৰত খাই আহিবা। মোৰ ইয়াত অকলে অকলে বহুত আমনি লাগিছে। আমাৰ পি আহিব নে নাজানো নহয় মই, সেইকাৰণে এতিয়া তোমালোকে থৈ আহিবা আমাক বলা। মাইনা ৰৈ নাথাকিবা, গাড়ীত সোনকালে বহা, ঘৰলৈ সোনকালে যাব লাগিব নহয়। তুমি বহা বহা সোনকালে বহা। হেচোন বৃষ্টি, আৰে এই মানুহকেইটা কোন হয় আকৌ? বৃষ্টিৰ ওচৰত কি কৈছে তাহাঁতে? বৃষ্টি বৃষ্টি লালা, এই ছোৱালীজনী চাই কোনোবা চিনাকি মানুহ হয় তাই। উঠা উঠা সোনকালে উঠা, নহ'লে আমি বিয়াকে ফচি যাম এতিয়া। ইমান দেৰি কৰিছে যে ঘৰলৈ আহিবলৈ, কি কৰিছেনে তাহাঁতে? বৃষ্টি স্কুল ছুটি হোৱাই নাই নেকি? এটা কাম কৰোঁ, আৰণ্যক ফোন এটাকে কৰি চাওঁ, কিনো কৰিছে খবৰটোকে লওঁ। হেল্ল' আৰণ্য, কি হ'ল তোমালোকে ইমান দেৰি কৰিছে যে আজি ঘৰলৈ আহিবলৈ? বৃষ্টি স্কুল ছুটি হোৱা নাই নেকি? ইমান দেৰি কৰিছে, সোনকালে আহ আকৌ, আমি ৰৈ আছোঁ ভাত খাবলৈ। আৰু তাই যদি আইচক্ৰীম খাবলৈ আমনি কৰে তেনেহ'লে কিনি নিদিবা দেই তাই, কাৰণ কালিও খাইছে নহয়, আকৌ বেছিকৈ খালে ডিঙি বেয়া হ'ব। মেঘ, মই তোমাক ফোন কৰিব লৈছিলোঁ, শুনা আকৌ, বৃষ্টিক কোনোবাই কিডনেপ কৰিলে। মই আহোঁ পৰা মানে দুটা মানুহে তাই গাড়ী উঠাই লৈ গ'ল। দাদাক অলপ আগত মই ফোন কৰিলোঁ, দাদা আহি আছে বুলি কৈছে পুলিচলৈ। মেঘা শুনাচোন, বোলা আমি ভাতটো খাই লওঁ। মেঘা, কি হ'ল, তুমি কান্দি আছা যে? কি হ'ল, দুটা মানুহে উঠাই লৈ গ'ল তাইক। দাদাক মই ফোন কৰিলো, দাদাই পুলিচ লৈ আহি আছো বুলি কৈছে। ৰ'বাচোন ৰ'বা মেঘা, তেনেকুৱা নাকান্দিবাচোন, কি কৰোঁ একো ভাবি পোৱা নাই। আনন্যে বোলে আদিক ফোন কৰিলে, আদি পুলিচলে আহিছোঁ বুলি কৈছিলে। তুমি একো চিন্তা নকৰিবা, আমাৰ বৃষ্টি য'তে আছে পুলিচে সোনকালে বিচাৰি উলিয়াব। ৰ'বা অলপ ধৈৰ্য ধৰা। বৃষ্টি কোনে কিডনেপ কৰিলে? ভণ্টি তই ইয়াতে বহি আছ, কোনে কিডনেপ কৰিলে বৃষ্টি? হা দাদা, তই আহি পালিহি? দাদা চা না, মই আহি পাওঁ মানে বৃষ্টিক দুটা মানুহে গাড়ী উঠাই লৈ গ'ল। মানুহকেইটা কোনো মই চিনি নাপাওঁ, তাহাঁতে ইয়াত প্ৰথমে দেখাও নাই মই, চব মোৰে ভুল, মইহে দেৰিকৈ আহি পালোহি। যদি সোনকালে আহি আগতীয়াকৈ ৰৈ থকা হ'লে বৃষ্টি কিডনেপ নহ'লহেঁতেন। ছাৰ প্লিজ কিবা এটা কৰক, বৃষ্টিক সোনকালে বিচাৰি উলিয়াওক। ভণ্টি এনেকৈ মোৰ ছোৱালীতে কান্দি নেদেখুৱাবি, বৃষ্টি যদি কিবা হয় নহয় তোক কিন্তু মই কেতিয়াও মাফ নকৰোঁ। আদিত্য ছাৰ আপুনি চিন্তা নকৰিব, আপোনাৰ ছোৱালীক আমি অতি সোনকালে বিচাৰি উলিয়াম। মিছ অনন্যা, তেওঁলোকে কেনেকুৱা কালাৰ কাপোৰ পিন্ধিছিল আৰু কেনেকুৱা ৰঙৰ গাড়ী আনিছিল সেইবোৰ আপুনি আমাক জনাই দিব। ইন্সপেক্টৰ, আপুনি কেনেকৈ বিচাৰে, ক'ত বিচাৰে সেইবোৰ মই একো নাজানো, কিন্তু মোৰ ছোৱালীক সোনকালে বিচাৰি উলিয়াওক। কালিৰ ভিতৰত মোক মোৰ ছোৱালী লাগে, বছ, আৰু মই একো নকওঁ। মেঘা মেঘা, তুমি চিন্তা নকৰিবা, পুলিচাৰে কৈছে নহয় আমাৰ বৃষ্টিক সোনকালে বিচাৰি উলিয়াব। অনন্যা হ'ব, আজি বৃষ্টি কিডনেপ হৈছে তাৰ কাৰণ তুমি। তোমাক মই কৈছিলোঁ নহয় সোনকালে যোৱা, 12:00 পাৰে হ'ল, তেতিয়া তুমি গম পাইছা যে বৃষ্টিক আনিবলৈ যাব লাগে বুলি। যদি যাব নোৱাৰে তেনেহ'লে মোক কৈ দিব লাগে, মই গ'লোহেঁতেন নহয়।
মেঘা প্লিজ নাকানিবা, অলপ ধৈর্য ধরা। আমার বৃষ্টি কত আছে কেনে আছে সেইবোৰতো আমি একে নাজানো, কিন্তু পুলিশে সোনকালে বিচারি উলিয়াবলৈ কৈছে নহয়, বিশ্বাস রাখা তেওঁলোকৰ ওপৰত।